চন্দ্ৰপুৰলৈ ডাম্পিংগঞ্জ স্থানান্তৰৰ প্ৰতিবাদত সৰব হৈছে চন্দ্ৰপুৰ ৰাইজ। চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ নেতৃত্বত প্ৰতিবাদত আজি চন্দ্ৰপুৰবাসীয়ে পালন কৰিছে বন্ধ। পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ 12 ঘণ্টীয়া বন্ধৰ আহ্বানেৰে গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষৰ শেহতীয়া সিদ্ধান্তৰ বিৰোধিতা কৰিছে আৰু প্ৰতিবাদৰ পৰৱৰ্তী পদক্ষেপ হিচাপে অহা 14 ছেপ্টেম্বৰত পথ অৱৰোধ আৰু 20 ছেপ্টেম্বৰত আমৰণ অনশনত বহিব চন্দ্ৰপুৰবাসী। আৰু বৰ্তমান চন্দ্ৰপুৰৰ পৰা আমাৰ সৈতে আছে পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক অভিলাষা বৰা। আমি অভিলাষাৰ ওচৰলৈ গৈছোঁ। অভিলাষা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি পৰ্যায়ত আছে প্ৰতিবাদী কাৰ্যসূচী আৰু আমি প্ৰতিবাদকাৰীসকলৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম আপোনাৰ জৰিয়তে। হয়, প্ৰথম কথা উল্লেখ কৰিব লাগিব, আচলতে গুৱাহাটী পৌৰ নিগমৰ যি ইতিমধ্যে যি সিদ্ধান্ত গ্ৰহণ কৰিছে বা যি তেওঁলোকৰ যি কথা বতৰা চলি আছে যে বৰাগাঁওস্থিত যিটো ডাম্পিং গ্ৰাউণ্ড গুৱাহাটীৰ মাজমজিয়াত থকা, গতিকে সেই ডাম্পিং গ্ৰাউণ্ড স্থানান্তৰ কৰিব চন্দ্ৰপুৰ এই অঞ্চললৈ। গতিকে এই কথা বিয়পি যোৱাৰ লগে লগে বা এই কথা খবৰ পোৱাৰ লগে লগে অঞ্চলবাসীৰ মাজত তীব্ৰ উত্তেজনা, অঞ্চলবাসী সম্পূৰ্ণভাৱে প্ৰতিবাদ কৰিছে আৰু বিগত যোৱা 3 দিন ধৰি আচলতে প্ৰতিবাদ চলি আছে আৰু আজি পুৱাৰ ভাগৰ পৰা যি ছাত্ৰ সন্থা যি দল আছে আঞ্চলিক, গতিকে তেওঁলোকে প্ৰতিবাদ জনাইছে আৰু পুৱাৰে পৰা সমগ্ৰ চন্দ্ৰপুৰৰ যি এলেকা আছে, দোকান পোহাৰ বজাৰ যি আছে সকলোবোৰ, বা যাতায়াতৰ যি ব্যৱস্থা, সকলো বন্ধ কৰি দিয়া হৈছে আৰু আমি দেখুৱাইছোঁ স্থানীয় বাসিন্দা, স্থানীয় ৰাইজ যিসকল ওলাইছে, ডেকা যুৱক সকলো ওলাইছে, উল্লেখ কৰিব লাগিব বৃদ্ধৰ পৰা যুৱ প্ৰজন্মলৈ সকলো ওলাই আহিছে। মুঠৰ তেওঁলোকৰ এটাই কথা যে চন্দ্ৰপুৰ বা এই এলেকাত, এই যি প্ৰাকৃতিক সৌন্দৰ্যৰ যি এটা এলেকা, এই এলেকাত ডাম্পিং গ্ৰাউণ্ড হ'ব নিদিয়ে কোনোপধ্যে। এই প্ৰতিবাদ বা এই দাবীটো তেওঁলোকে আজি এই ছাত্ৰ দলসকল বা এই স্থানীয় লোকসকল তেওঁলোকে আজি প্ৰতিবাদ জনাইছে। স্থানীয় বাসিন্দা লোকসকল আছে, আমি তেওঁলোকৰ কাষত যাম। তাৰ পূৰ্বে আমি গৈছোঁ প্ৰবীণ দাৰ ওচৰত। প্ৰবীণ দাৰ, স্থানীয় যি সংবাদদাতা, মহতিত সাংবাদিক, যি প্ৰতিবাদ চলি যোৱা বহুদিন ধৰি চলি আছে, 3 দিন ধৰি সম্পূৰ্ণভাৱে প্ৰতিবাদ চলি আছে, পুৱাৰ পৰা আজি আৰু তীব্ৰ প্ৰতিবাদ চলি আছে। গতিকে ৰাইজৰ দেখিছোঁ, ৰাইজৰ মতামত পাইছোঁ, খুবেই উত্তেজিত, ইয়াত ডাম্পিং গ্ৰাউণ্ড হ'বলৈ নিদিয়ে। যিহেতু চন্দ্ৰপুৰ এখন একদম চিৰসেউজীয়া ঠাই, সেয়া সকলোৱে ওলাই আহিছে, বন্ধটো নিজাকৈ পালন কৰিছে, যিহেতু একদম যি জি এম চিৰ যি জাবৰ সেইবোৰ যাতে চন্দ্ৰপুৰখনক ডাষ্টবিন হিচাপে ব্যৱহাৰ কৰিব নোৱাৰে, সেই সকলো ৰাইজ ওলাই আহিছে আৰু সকলো ৰাইজে এই বন্ধটো পালন কৰিছে। হয়, স্থানীয় বাসিন্দা বহু লোক এটা আছে আপোনাৰ কাষলৈ আহিছোঁ, যি ইতিমধ্যে যি সিদ্ধান্ত গ্ৰহণ কৰিছে পৌৰ নিগমে, গুৱাহাটী পৌৰ নিগম, যে ইয়াত 50 বিঘা মাটি তেওঁলোকে লৈছে, ইয়াত ডাম্পিং গ্ৰাউণ্ড কৰিব, কি কয় আপোনালোকে আজি বন্ধ পালন কৰিছে আপোনালোকে? চাওক, যোৱাকালিৰ প্ৰতিবাদী সভাৰ জৰিয়তে আজি যি ৰাইজে স্বতঃস্ফূৰ্তভাৱে এয়া বন্ধ পালন কৰিছে, বুন্দাৰ পৰা বিৰগুচিৰ পৰা গোবৰধনলৈকে, এই সমূহ ৰাইজে সমৰ্থন জনাইছে। এয়া কোনো দল বা কোনো সংগঠন বুলি নহয়, সমূহ ৰাইজে এয়া সমৰ্থন কৰিছে। কাৰণ এটাই কথা, যি প্ৰস্তাৱিত চন্দ্ৰপুৰত যি গুৱাহাটী পৌৰ নিগমৰ ডাম্পিং গ্ৰাউণ্ড, সেই ডাম্পিং গ্ৰাউণ্ডটো যেনেকৈ নহওক ইয়াত আমি হ'বলৈ নিদিওঁ, আমাৰ স্থানীয় স্পষ্ট কথা। কাৰণ চন্দ্ৰপুৰখন প্ৰাকৃতিকভাৱে এক সৌন্দৰ্যপূৰ্ণ ঠাই, চন্দ্ৰপুৰৰ গাতে লাগি আছে পবিতৰা অভয়াৰণ্য, এশিঙীয়া গড়ৰ বাবে বিখ্যাত। এই পবিতৰা অভয়াৰণ্যলৈ এই ৰাস্তাটোৰে বছৰত হাজাৰ হাজাৰ পৰ্যটন যায়। যদি সেই হাজাৰ হাজাৰ পৰ্যটন যোৱা ৰাস্তাটোৰ কাষতে যদি ডাম্পিং গ্ৰাউণ্ড এটা স্থাপন কৰা হয়, তেনেহ'লে ইয়াৰ প্ৰাকৃতিক পৰিৱেশৰ যি বায়'ডাইভাৰ্চিটিটোৱে কেনেকৈ থাকিব? আমি মানিছোঁ যে দীপৰ বিলত ডাম্পিং গ্ৰাউণ্ড বনোৱাৰ ফলত দীপৰ বিলত বায়'ডাইভাৰ্চিটিটো নষ্ট হৈছে। আমিও নিবিচাৰোঁ যে দীপৰ বিলত ডাম্পিং গ্ৰাউণ্ড হওক, কিন্তু আমি এইটোও নিবিচাৰোঁ যে চন্দ্ৰপুৰটো ডাম্পিং গ্ৰাউণ্ড হওক। প্ৰশাসনত তেনেকুৱা বহুত মাটি আছে যি জেগাত কোনো ধৰণৰ বায়'ডাইভাৰ্চিটি নাই বা যি ধৰণৰ জনবসতিপূৰ্ণ নাই, তেওঁ জনবসতিপূৰ্ণ নোহোৱা অঞ্চলত বায়'ডাইভাৰ্চিটি নথকা অঞ্চলত তেওঁলোকে ডাম্পিং অনুষ্ঠান কৰে। কিন্তু আমাৰ স্পষ্টমত কোনো মূল্যৰ বিনিময়তে আমি চন্দ্ৰপুৰত ডাম্পিং হ'বলৈ নিদিওঁ, আমাৰ স্পষ্ট কথা। আপুনি কি কয় স্থানীয় বাসিন্দা আৰু জন? হয়, মই ইয়াৰে স্থানীয় বাসিন্দা হিচাপে মই কওঁ, আমাৰ ইয়াতে আমি কোনো ধৰণৰ ডাম্পিং গ্ৰাউণ্ড হ'বলৈ নিদিওঁ আৰু এনেকৈ প্ৰতিবাদ আমাৰ ৰাইজৰ ফালৰ পৰা আমি এনেকৈ কৰি গৈ থাকিম যেতিয়ালৈ এই সিদ্ধান্তটো চৰকাৰে বা জি এম চিয়ে উঠাই নলয়। 50 বিঘা মাটি ইতিমধ্যে তেওঁলোকে ঠিৰাং কৰিছে বা মাটি চাই গৈছে বুলি আমি গম পাইছোঁ, কি কয় এই ক্ষেত্ৰত? হয়, এতিয়ালৈ মই এই ক্ষেত্ৰত অভিলাষা বৰা আপোনাক ধন্যবাদ জনাইছোঁ।